এখন চিঠি লিখা আছে, চিঠিখনত লিখিছে যে তেখেতৰ আজু ককাৰ দিনত মূৰ্তিভাগ পাইছিলে, তেওঁ ভগৱান স্বৰূপে মূৰ্তিভাগক সেৱা পূজা কৰি আছিলে আৰু তেখেতৰ বিয়া পতা 12 বছৰ হ'ল, 12 বছৰত 4টা সন্তান জন্ম হ'ল, 4টা সন্তান মৃত সন্তান জন্ম হ'ল, তাৰপিছত এতিয়া আকৌ তেওঁ পৰিবাৰ গৰ্ভৱতী অৱস্থা, তেতিয়া তেওঁক আজি 5 দিনমানৰ আগৰ পৰা হেনো সপোনত আমনি কৰি আছে যে মূৰ্তিভাগ সেই শাখা সত্ৰ জখলাবন্ধা শাখা সত্ৰত মূৰ্তিভাগ চমজাই দিয়া 4 এযোৰ তামোল পাণৰ সৈতে তেতিয়া তোমাৰ সন্তান ভাল সন্তান জন্ম হ'ব বুলি হেনো সপোন দেখাই আছে। গতিকে চিঠিখনত তেনেকৈ লিখা আছে। মই কালি যোৱাৰ সন্ধিয়া 7মান বজাত মোৰ ওচৰৰ দাদা এজনৰ ঘৰলৈ গৈছিলোঁ আৰু 7:30মান বজাত মই ঘূৰি আহিছোঁ। ঘূৰি আহোঁতে মোৰ ঘৰলৈ সোমাই অহা জপনাৰ সন্মুখত এটা কেৰিবেগ ওলোমাই থোৱা আছিল, সেই কেৰিবেগটোৰ ভিতৰত কিবা বস্তু আছিল, মই আন্ধাৰত ইমান ধৰিব পৰা নাছিলোঁ। কেৰিবেগটো মই ঘৰলৈ লৈ আহি পোহৰত চালোঁ, চাওঁতে তাত এটা কেৰিবেগত 4যোৰ তামোল পাণ আছে আৰু এখন নতুন গামোচাৰে মেৰিয়াই থোৱা বস্তু এভাগ আছে। সেই বস্তুভাগ কি বস্তু বুলি মই মেলি চাওঁতে দেখিলোঁ এটা সম্পূৰ্ণ এটা কৃষ্ণৰ মাংসী লৈ থকা মূৰ্তি এভাগ। সেই মূৰ্তিভাগ দেখি মই মানে আচৰিত হৈ ওচৰৰ দাদাহঁতক ভাইটিহঁতক ওচৰ চুবুৰীয়া সকলোকে মই খবৰ দিলোঁ। খবৰ দিয়াত আহিলে, আহিলত নামঘৰত আকৌ মোৰ কাষত নামঘৰ আছে, নামঘৰত সম্পূৰ্ণকৈ বস্তুভাগ চবে ৰাইজে চালে, চাই লৈ পেলাহেনি নামঘৰতে বস্তুভাগ ৰাখক বুলি কৈ নামঘৰত ৰাখি থ'লে আৰু আমি ইয়াত এখন সত্ৰ প্ৰতিষ্ঠা কৰা আমাৰ আয়োজন কৰি থকা হৈছে। সেই সত্ৰৰ সত্ৰাধিকাৰ হ'ল জখলাবন্ধা শাখা সত্ৰৰ শ্ৰী শ্ৰী যুগলচন্দ্ৰ গোস্বামী, তেখেতক খবৰ দিলোঁ, তেখেত কাইলৈ আহোঁ কৈছে। তেখেত অহাৰ পিছত আমি বস্তুভাগ উলিয়াই আকৌ কি নিয়ম নীতি কৰিব লাগে, কেনেকৈ কি কৰিব লাগে চাব লাগে। সেই মূৰ্তিভাগ দিয়া উদ্দেশ্যটো হ'ল, তাত এখন চিঠি লিখা আছে, চিঠিখনত লিখিছে যে তেখেতৰ আজু ককাৰ দিনত মূৰ্তিভাগ পাইছিলে, তেওঁ ভগৱান স্বৰূপে মূৰ্তিভাগক সেৱা পূজা কৰি আছিলে আৰু তেখেতৰ বিয়া পতা 12 বছৰ হ'ল, 12 বছৰত 4টা সন্তান জন্ম হ'ল, 4টা সন্তান মৃত সন্তান জন্ম হ'ল, তাৰপিছত এতিয়া আকৌ তেওঁ পৰিবাৰ গৰ্ভৱতী অৱস্থা, তেতিয়া তেওঁক আজি 5 দিনমানৰ আগৰ পৰা হেনো সপোনত আমনি কৰি আছে যে মূৰ্তিভাগ সেই শাখা সত্ৰ জখলাবন্ধা শাখা সত্ৰত মূৰ্তিভাগ চমজাই দিয়া 4যোৰ তামোল পাণৰ সৈতে তেতিয়া তোমাৰ সন্তান ভাল সন্তান জন্ম হ'ব বুলি হেনো সপোন দেখাই আছে। গতিকে চিঠিখনত তেনেকৈ লিখা আছে আৰু এতিয়া আমি মূৰ্তিভাগ সোণৰো নাজানো, পিতলৰো নাজানো, মাটি হ'লেও আমি হিন্দু ধৰ্মৰ মানুহ, আমি সম্পূৰ্ণ ভগৱানক বিশ্বাস কৰোঁ আৰু শ্ৰীকৃষ্ণৰ বাংখী লৈ থকা মূৰ্তি এভাগ হয়, গতিকে আমি ভগৱান বুলি মানি আমি নামঘৰৰ আসনত থৈ দিছোঁ আৰু কাইলৈ গোসাঁই অহাৰ পিছত আমি মূৰ্তিভাগ কি নিয়ম নীতি কৰিম কৰিম। অঁ, যোৱা কালি প্ৰায় সন্ধিয়া 8মান বজাত আমাৰ নামঘৰ সন্মুখৰ নিজৰ দাসৰ জপনাৰ এভাগী কেৰিবেগ ওলমাই থৈ যায় অচিনাক্ত এজন ব্যক্তিয়ে, তেখেতে ব্যক্তি পাই ঘৰলৈ লৈ আনে, আনি ছোৱালীজনীৰ লগত আলোচনা কৰি পিনি বস্তুভাগ কোনে থ'লে ছোৱালীজনী সুধিলে, ছোৱালীজনীয়ে ক'লে যে মই নাজানো, মা কোনো ঘৰলৈ অহা নাই। বস্তুভাগ যেতিয়া কেৰিবেগটো উলিয়াই চাই তাত এভাগী 4ভাগী তামোল পাণ 4যোৰা আৰু এভাগী গামোচাত এভাগী মূৰ্তি মেৰিয়াই থৈ এভাগী চিঠিত লিখি থৈ যায়। চিঠিভাগী মতে যিজন অচিনাক্ত ব্যক্তিয়ে বস্তুভাগ ইয়াত ওলমাই থৈ যায় তেখেতৰ আজোককাৰ দিনতে বস্তুভাগ পোৱা বুলি উল্লেখ কৰিছে আৰু তেখেতৰ বস্তুভাগ তেখেতসকলৰ ঘৰত থকাৰ পিছত তেখেতে বিয়াৰ পতাৰ পিছত আজি 12 বছৰ দিন তেখেতৰ সন্তান জন্ম হৈছে যদিও মৃতপ্ৰায় অৱস্থাত জন্ম হৈছে। আজি কিছুদিনৰ আগত তেখেতক সপোনত দেখালে বোলে ৰুদ্ৰসাগৰ 28 সাগৰত যিভাগী জখলাবন্ধা শাখা সত্ৰ আছে তাতে এই মূৰ্তিভাগ আপোনালোকে যদি দি থৈ আহে তেতিয়া জীৱিত অৱস্থাত আপোনালোকে সন্তান পাব, সেই ভাবিয়ে তেখেতে আমাৰ ইয়াত এই বস্তুভাগ দিছে বুলি চিঠিমতেহে আমি জানো, চিঠিমতে কৈছে। যোৱাকালি পোৱাৰ পিছত আমি এই 28 সাগৰ শাখা সত্ৰৰ আমি সম্পাদক হয় আমাক জনালে, আমি ঘৰৰ পৰা আহিলোঁ, অহাৰ পিছত ভকত বৈষ্ণৱক মাতি আনি দবা কংশ শংখ বজাই খোল বজাই আমি নামঘৰ ভিতৰত বস্তুভাগ নীতি নিয়ম কৰিলোঁ। কৰাৰ পিছত অহাকালি আজি আমাৰ জখলাবন্ধৰ শাখা সত্ৰৰ মূল সত্ৰাধিকাৰ আহি পিনি নীতি নিয়ম কৰাৰ কথা আছিলে, তেখেত আজি আহিব নোৱাৰিলে, অহাকালিলৈ তেখেত আহিব। তেখেত অহাৰ পিছতে আমি নীতি নিয়ম কৰি কি পৰ্যায়ৰ বস্তুভাগ ৰাখিব লাগিব আমি ৰাখিম।